সকলো বন্ধু বান্ধৱীকে নমস্কাৰ জনাইছোঁ আৰু দীপিকা কিটচেনৰ আন এটি ৰেচিপি ভিডিঅ'লৈ আপোনালোক আটাইকে আদৰণি জনাইছোঁ। আজি লৈ আহিছোঁ আমলখিৰ সৈতে ৰন্ধা মাছৰ এটি সোৱাদ লগা ৰেচিপি। আহকচোন ৰেচিপিটোৰ মাজলৈ আগবাঢ়ো। আমলখিকেইটা প্ৰথমতে ধুই কুকাৰ এটাত দি দিব আৰু একেলগতে আলু আৰু সোৱাদমতে নিমখ দি ভালকৈ আমলখিকেইটা সিজাই ল'ব। আনফালে কেৰাহী এটা গৰম কৰি ল'ব আৰু তাত সৰিয়হৰ তেল দি দিব আৰু তেলখিনি যেতিয়া ভালকৈ গৰম হ'ব নিমখ হালধি সানি ৰখা মাছ 3 পিচ দি দিব আৰু মাছ 3 পিচ ইলুটি হিলুটি কৰি ৰঙচুৱাকৈ ভাজি ল'ব লাগিব। আমলখিকেইটা সিজাই লোৱা হৈছে, এতিয়া গুটিখিনি আঁতৰাই ল'ব। মাছকেইপিচো ৰঙচুৱাকৈ ভাজি উঠাই ৰাখিব। সেই মাছ ভজা তেলতে কেঁচা জলকীয়া 2টা দি দিব আৰু একেলগতে পাঁচফোৰণ অলপমান দি 1 মিনিট সময় ভাজি ল'ব। এতিয়া সিজাই লোৱা আমলখিখিনি দি দিব আৰু আমলখিখিনি দিয়াৰ পিছতো লৰাই 1 মিনিটমান সময় ভাজি ল'ব আৰু এতিয়া তাত সিজাই লোৱা আলুখিনি দি দিব আৰু আলুখিনিও ভালকৈ ভাঙি 2-3 মিনিট ভাজিব লাগিব। 2-3 মিনিট ভালকৈ ভজাৰ পিছত তাত জোখমতে হালধি গুড়ি দি দিব আৰু হালধি গুড়িখিনি দি ভালকৈ মিহলাই জোখমতে পানী দি দিব। এতিয়া ভালকৈ মিহলাই ল'ব। এতিয়া সোৱাদমতে নিমখ দি দিব আৰু নিমখখিনি দি ভালকৈ যেতিয়া উতল আহিব তেতিয়া ভাজি ৰখা মাছ কেইপিচ দি দিব আৰু পুনৰ 10 মিনিটমান সময় ভালকৈ উতলাব লাগিব। 10 মিনিট উতলাৰ পিছত আমলখিৰ সৈতে ৰন্ধা মাছৰ ৰেচিপি ৰেডি হৈ যাব আৰু গেছৰ জুই নুমাই থ'ব আৰু নমাই গৰম গৰম ভাতৰ লগত আপোনালোকে এই আমলখিৰ সৈতে ৰন্ধা মাছৰ ৰেচিপিটো পৰিৱেশন কৰিব। যদি ৰেচিপিটো ভাল লাগে ভিডিঅ'টোত লাইক কমেণ্ট শ্বেয়াৰ আৰু দীপিকা কিটচেন চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। পুনৰ উপস্থিত হ'ম এটি নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে। আজিলৈকে আহিলোঁ, ধন্যবাদ।